दादा किरसा दीदी ने बड़ा मजा लगे रे, दादा किरसा दीदी ने बड़ा मजा लगे रे, नवा नवा पूनम संगे समथिंग समथिंग मत कोने बड़ा मजा लगे। बिंदास सुकन्या आज का बिंदास वीडियो ले अपना सबको के स्वागत हम जनाइसु। वीडियो आरंभ कर आगते खदाई पडरे आज को सु प्लीज वीडियो तो खेखो लेके सबो और लगते मोर नतु चैनल तो लाइक कमेंट शेयर और अटैक के रहा कथा सब्सक्राइब करिबो ना पाहरबो बेल आइकन तो प्रेस कर रखिबो मु जते प्रतिटु वीडियो पेते आपन लोग नोटिफाई होइ जेबे। एतु मते गम पासे खूब एरा दुनिया सुंदर और मनो महापरिवेश मात आसु और आज बहुत दिनर मजत काम ल घुरि आसु। अवश्य काम बुली कोले लगे लगे आपन लोग मते एटा उत्कंठा बाहिबो पारे जे कि जानि मय आको सीरियल शूटिंग ले घुरि गसु आको अकन निराश करि कओ सीरियल शूटिंग नाय किंतु तथापि आरो अकन मन उत्साहित करि कओ जे मय आजि आसे एटा गानर भिडिओर शूटिंग গতিকে গানৰ ভিডিঅ' শ্বুটিং নো কেনেকে হয় আমি নো আজি কোট আছো কেনে ধৰণে নো আজি দিনটো অতিবাহিত কৰিম কি নো হয় কেমেৰাৰ আৰত সকলো দেখাম এই ভিডিঅ'। पोस्टर खुद देखी गम पाइसे गीतर टाइटल हुए से गोईराम साह जनगोष्ठी एटी गीत गीत गायसे धरम ताटिये और गीत अभिनय करिसे अभिजीत आमिरुल एहसान और लगते मय और गीतर केमेरा काम और एडिटिंग करिसे आमार रुंडा अर्थात कैलाश दुआराय और गीतर कोरियोग्राफी करिसे आमार हिरोइन निजे अर्थात अभिजीते। আপোনালোকে দেখিছে চাহবাগানৰ কৰ্মীসকলে নিজৰ নিজৰ কামৰ বাবে ৰাতিপুৱাই ওলাই গৈছে, ঠিক তেনেদৰে আমিও আমাৰ কামত ধৰিছোঁ। গতিকে আহক পলম নকৰোঁ, সোমাই যাওক গীতটোৰ মাজলৈ। যিকোনো এটা গানৰ শ্বুটিং যদি আপোনালোকে তিনি মিনিট বা চাৰি মিনিটৰ এটা গান চায় সেই গানটোৰ শ্বুটিং কৰিবৰ কাৰণে কেতিয়াবা এটা দিনৰ উপৰিও দুই তিনিটামান দিনো লাগি যায়। অৱশ্যে আমি এই গানটো শ্বুট কৰিছোঁ এদিনৰ ভিতৰত, গতিকে এই দিনটোৰ ভিতৰত কি কি হ'ল, কেমেৰাত কেনেকুৱা ধৰণে এনেও শ্বটবোৰ লোৱা হয়, এটা এটা টেক কিমান সময় লাগে, কেমেৰা পাতোঁতে ডিৰেকশ্যন কৰোঁতে কোৰিঅ'গ্ৰাফি কৰোঁতে কিমান সময় লাগে কেনেকুৱা হয় চাওঁ আহক। গতিকে আৰম্ভ হৈছে আমাৰ ফাৰ্ষ্ট ডে। এই সৰু টেকটো দিয়াৰ পিছত আমি এবাৰ কেমেৰাত অৰ্থাৎ চাম স্ক্ৰীণত শ্বটটো কেনেকুৱা লাগিছে, আৰু যদি ডিৰেক্টৰ আৰু কেমেৰা পাৰ্চনৰ পছন্দ হয় শ্বটটো থাকি যায়, আৰু যদি নহয় তেতিয়াহ'লে ইয়াৰ ৰিটেক কৰা হয়। এইবাৰ আহিলোঁ এইখন উড়ান খাটোলালৈ, তাৰমানে ড্ৰোন। আজিকালি সৰু সৰু ল'ৰা ছোৱালীয়েও ড্ৰোন চিনি পায়, গতিকে ড্ৰোনখনক নতুনকৈ ইন্ট্ৰডিউচ কৰাৰ কোনো প্ৰয়োজন নাই। কিন্তু এই ড্ৰোনখন শ্বুটিঙত অৰ্থাৎ গানৰ শ্বুটিঙত কেনেকৈ ব্যৱহাৰ হয় চাওকচোন এবাৰ। বতৰটো বহুত বেছি ৰ'দ নাই, তথাপিও হিউমিডিটিটো খুব বেছি, গৰম, আৰু গৰমত শ্বুটিং কৰাটো বৰ কষ্টকৰ। ঠাণ্ডা দিনকেইটাত শ্বুটিং কৰিলে যিমান ভাল লাগে, গৰম দিনকেইটাত মই অকণমান কষ্টটো বেছি পাওঁ। যি কি নহওক আমাৰ কাম চলি আছে, অৱশ্যে আৰম্ভ অকণমান দেৰিকৈ হৈছে কিয়নো বৰষুণ দিছিলে, আৰু বৰষুণ দিয়াৰ কাৰণে আমি কাম দেৰিকৈ আৰম্ভ কৰিলোঁ। এতিয়া মোৰ লগত আৰু এগৰাকী ভণ্টি আছে, তেখেতক মই চিনাকি কৰাই দিব বিচাৰিছোঁ আজিৰ গানটোত আমাৰ লগত তেখেতে অভিনয় কৰিছে। তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম এহছান চেলিম ছাৰ। আজি সকলোকে লগ পাই বহুত ভাল লাগিছে, আৰু এনেকুৱা এটা সুযোগ পোৱাৰ কাৰণে মই সকলোকে ধন্যবাদ ক'ব বিচাৰিছোঁ। আৰু আমাৰ গানটো চাগে চবেই আঁকোৱালি লৈ তাৰে গানটো বাজি আছে বেকড্ৰপত, আপোনালোকে শুনিয়ে থাকিব গানটো আজি দিনটো। আৰু আমাৰ লগত সুবেন, হাই ডনাল্ড, ডনাল্ড বহুতৰ প্ৰশ্ন এই ডনাল্ড কোন, আজি মই ডনাল্ড, ডনাল্ড নহয় আচলতে মোৰ নাম হৈছে ৰনাল্ড। কিন্তু দুৰ্ভাগ্যজনকভাৱে বহুতে মোক সুধিছে, এই সুকন্যা সোধে যে ডনাল্ড কোন, এইজনে হৈছে যে সেইজন ডনাল্ড দেই, ধন্যবাদ, বিখ্যাত। চাই থাকক
এবাৰ হিছো নেক্সট টেক টুলে এইটো শ্বট আমি আৰম্ভ কৰিলোঁ অৱশ্যে মই খোজকাঢ়ি খোজকাঢ়িয়ে শ্বটটো শেষ কৰি দিলোঁ কিন্তু বুট কৰোঁ শ্বটটো নহ'লে কিবা মিছ হ'ল সেইটো কাৰণে আকৌ কি হ'ব জানেনে ৰিটেক একজেক্টলি ৰিটেক আকৌ শ্বটটো হ'ব এয়া দুই নম্বৰ বাৰ নেচেল আকৌ কিবা এটা খেলি মেলি লাগিলে খেলি মেলিটো অৱশ্যে আমাৰ ডান্সিং টীমটোৰ ফালৰ পৰা লাগিছে যেনহে লাগিছে মই কিন্তু খোজ ঠিকেই দি আছোঁ আৰুনো কিমান খোজকাঢ়িম এইবাৰ হ'বগৈ লাগে আৰু কোনো মতে আয়োদেহি এয়া হৈছে আমাৰ অডিয়েঞ্চ আয়ো হাঁহি চোৱা ইহঁতৰ এই শৈশৱৰ নিভাঁজ দিনবোৰ যদি আমাৰ মাজলৈ এই সময়ত ঘূৰি আহিলেহেঁতেন হয়তো দহটামান টেনশ্যন কমিলেহেঁতেন যি কি নহওক এই শ্বটটোলৈ আহোঁ এইটো কেমেৰাত আপুনি দেখিছে গোটেই দলটো কিন্তু নাই ক্লজত অকল মইহে আছোঁ দেখিছেনে কেমেৰা স্ক্ৰীণত য়েছ ফ্ৰেমটো টাইটকৈ বান্ধি থোৱা আছে শ্বটটোত অকল মই ওলাই আছোঁ পিছত ফ্ৰেমটো খুলি দিব আৰু ৱাইড হোৱাৰ লগে লগে গোটেইখিনি শিল্পী ওলাব এনেধৰণৰ কিছু টেকনিকেল কাৰবাৰ হৈ থাকে কেমেৰাৰ আঁৰত যিবোৰ আপোনালোকে দেখে স্ক্ৰীণত বেলেগকৈ এতিয়া শ্বটৰ মাজত অকণমান ভাগৰুৱা আৰু ঘামি থকা মই পাফ দিছে আমাৰ মৰমৰ মেকআপ আৰ্টিষ্ট জানে ইতিমধ্যে আপোনালোকে গানটো অকণমান শুনিলেও আমি অলপ শ্বটো দেখুৱালো গানটো কোনেনো গাইছে নিশ্চয় জানিবলৈ মন গৈছে গতিকে আমাৰ লগত আছে ধৰম দা ধৰম তাতি তেখেতে গীতটো নিজে গাইছে গতিকে ধৰম দা গানটোতো আমি শুনিলো বহুতে শুনি ভালো পাইছে বিৰাট কেচি গানটো কিন্তু বহুতে তাৰ অৰ্থটো বুজি নাপাব অকণমান যদি বুজাই দিয়ে আৰু গানটো অকণমান গাই দিলে ভাল লাগে মানে লাইভ শুনিবলৈ পোৱা মজাটো অলপ বেলেগ যি কি নহওক নমস্কাৰ সকলোকে আজি মই সুকন্যাৰ ইউটিউব চেনেলত এই গীতটোৰ আজি প্ৰমোচন কৰা বুলিয়ে ক'ব লাগিব বিশেষকৈ আৰু আজি মোৰ গীতটিত সুকন্যাই অভিনয় কৰিছে অভিজিতে কোৰিঅগ্ৰাফ আৰু তেখেতেও অভিনয় কৰিছে বহুত ভাল লাগিছে আৰু বিশেষকৈ গীতটি আমাৰ আদিবাসী গীত হয় তো ইয়াত গৈৰাম গৈৰামক লৈ পেলাই কৰিছো গৈৰাম মানে হৈ গ'ল খুলখালী খুলখালী তো গতিকে তাত কোৱা হৈছে যে দাদাকেৰ চাদি দিনে বাৰা মজা লাগে ৰে দাদাকেৰ চাদি দিনে বাৰা মজা লাগে ৰে নাৱা নাৱা গৰম চঙে চমথিঙে চমথিঙে বাট কৰে বাৰা মজা লাগে নাৱা নাৱা গৰম চঙে চমথিঙে চমথিঙে বাট কৰে বাৰা মজা লাগে তাৰমানে দাদাৰ বিয়াত আচলতে চমথিং চমথিং মানে অলপ অলপ গৈৰাম মানে খুলখালীৰ লগত কথা পাতি বৰ ভাল লাগে সেইটোৱে এতিয়া সময় হৈছে এইটো লোকেশ্যনৰ পৰা শ্বিফ্ট কৰি আন এটা লোকেশ্যনলৈ যোৱা গতিকে বলক এই জেগাৰ পৰা যাওঁ আন এটুকুৰা সুন্দৰ ঠাইলৈ কিন্তু দুখৰ বিষয় এই সুন্দৰ ঠাইলৈ যাবলৈ এই সুন্দৰ বোকাখিনিও পাৰ হৈ যাব লাগিব গতিকে বোকা পাৰ হওঁ আৰু তাৰপিছত যাওঁ বলক এটুকুৰা আন ঠাইলৈ ৰাস্তা কেনেকুৱা লাগিছে বিৰাট ভাল লাগিছে আমি এতিয়া এটা লোকেশ্যনৰ পৰা আন এটা লোকেশ্যনলৈ আহিলোঁ আৰু লাহেকৈ বেলি পৰি আহিছে আৰু যেতিয়া আউটডোৰত গান থাকে তেতিয়া বেলিটো থকালৈকেহে গানটো কৰিবলৈ সময় হয় এতিয়া দেখিছে চব মানুহ ঘৰমুৱা হৈছে নিজৰ নিজৰ কাম কৰি কিন্তু আমি এতিয়াও ঘৰমুৱা হ'বলৈ পোৱাই নাই আমাৰ কাম আৰু অকণমান বাকী আছে যেতিয়ালৈকে সেই বেলিটো থাকিব তেতিয়ালৈকে আমি কাম কৰি থাকিব লাগিব গতিকে গৈ থাকোঁ বলে এয়া চাওক চাহ বাগিচাৰ মাজত আমাৰ এটা শ্বট সেয়া আমি কাৰোবাক দেখিছোঁ কাক দেখিছোঁ এতিয়াই নকওঁ আপোনালোকে গানটো চালে বুজি পাবই গানটোত এটা সুন্দৰ ষ্টৰী লাইন আছে এই শ্বটটো এনেকৈ আমি সিহঁতক চাই হাঁহিলোঁ ল'ৰাকেইটাক তাৰপিছত আমি তাৰ পৰা ফ্ৰেম আউট হৈ ওলাই আহিলোঁ আচ্ছা চাহৰ বাগানৰ মাজত শ্বুটিং কৰি থকাৰ মাজতে মই যদি চাহপাতৰ ফেক্টৰীত কি চলি থাকে অকণমান দেখুৱাবলৈ পাওঁ মোৰ ভিউৱাৰ্ছবোৰক তেতিয়াহ'লে মোৰ মনটো ভাল লাগিব আৰু সেয়া ভাবিয়ে মই মোৰ লগত থকা ভাইটি এজনক ক'লোঁ যে ভিতৰলৈ যোৱা ফেক্টৰীত কি ধৰণেনো চাহ উৎপাদন হয় আমাৰ দৰ্শকসকলকো অকণমান এটা সৰু আভাস দিবলৈ চেষ্টা কৰা আৰু মোৰ সেই ৰিকুৱেষ্ট ৰক্ষা কৰি আমাৰ লগত কাম কৰি থকা মানুহসকলে তেওঁলোকক লৈ গ'ল এই চাহ ফেক্টৰীৰ ভিতৰলৈ চাওকচোন কিমান ছিষ্টেমেটিককৈ কিমান সুন্দৰকৈ মেচিন নহয় যেন মানুহেহে এনেধৰণে চাহৰ কাম কৰি আছে আৰু এই চাহ সদায় ৰাতিপুৱা আপোনাৰ কাপত জিলিকি উঠে গতিকে এয়া আছিল চাহ ফেক্টৰীৰ ভিতৰৰ কাৰবাৰ ইয়াতো দেখুৱালোৱে লগতে আমাৰ কেমেৰা চলাই থকাজনে অকণমান চাহপাত দুটামান চুইও চালে
আয়োধি তেওঁৰ বাবে চাগে সঁচাকৈ এটা সুকীয়া অভিজ্ঞতা। অৱশ্যে সেই অভিজ্ঞতা মোৰো নহ'ল, আপোনাৰ দৰে ময়ো এতিয়া কেমেৰাতহে এই চাহ দেখিবলৈ পাইছোঁ। কিন্তু যি কি নহওক, ভিতৰ চোৱা দেখি ভাল লাগিল। আহক আকৌ ঘূৰি যাওঁ আমাৰ কামৰ মাজলৈ। এয়া হৈছে আন এটা ছিকুৱেঞ্চ, মানে আন এটা শ্বট। এই শ্বটটোত আমি আপোনালোকক দেখুৱাম ষ্টপ ব্লক কেনেকৈ হয়। ষ্টপ ব্লক মানে দেখিছেনে, ল'ৰাজনে মোক চুই দিলে, মই তাক চুই দিলোঁ, সি এতিয়া ভাবত মোক ভাবি আছে আৰু মই নাইকিয়া হৈ যোৱাৰ লগে লগে এইজন ল'ৰাক দেখি যাব। এই যে হঠাৎ নাইকিয়া হৈ যোৱা কাৰবাৰটো, এই কাৰবাৰটো এনেকৈ কৰা হয় আৰু ইয়াক কয় ষ্টপ ব্লক। ঠিক এনেদৰেই সৰু সৰু টেকনিকেল কিছুমান কাৰবাৰ আপোনালোকে আমাৰ এই কামবোৰত দেখি থাকে। শ্বুটিঙৰ মাজৰ সময়খিনি, মানে কেমেৰা পাতে, মানে এংগেল ঠিক হয়, মানে এটা জেগাৰ পৰা এটা জেগাত শ্বিফ্ট কৰোঁ, মানে বহুত সময় লাগি যায় আৰু সেই বহুত সময় লগাৰ মাজৰ সময়খিনি এনেই থাকি একেবাৰে। গতিকে বোৰ লগা টাইমখিনি এণ্টাৰটেইন কৰিবৰ বাবে জান আৰু আমাৰ লগত থকা ৰণ মেকআপ আৰ্টিষ্ট, সি আমাক সুন্দৰকৈ নাচি দেখুৱালে। অৱশ্যে মোৰো তাৰ নাচ চাবলৈ বিৰাট মন আছিলে, ইমান সুন্দৰকৈ বিহু নাচিছে। অকল বিহুৱেই নহয়, এইবাৰ আপোনালোকক মই দেখুৱাবলৈ বিচাৰিছোঁ জানে নচা আন এটা মডাৰ্ণ ডান্স। অকণমান চাওকচোন। ৰণৰ নাচ দেখি নে কি নাজানো কণমানিটি কিন্তু হাঁহি উঠিল আৰু তাক দেখি মোৰো বৰ মৰম লাগি গ'ল। আচলতে ক'ব লাগিব, কেমেৰাটোক দেখিও অকণমান আমাৰ কণমানিটো আকৰ্ষিত হৈছে, কিন্তু যি কি নহওক তাৰ হাঁহিয়ে কিন্তু মন মুহি দিলে। বাৰু, এয়া আছিল গীতটিৰ লগত জড়িত কলা কুশলী আৰু শিল্পীসকল, আৰু এয়া আমাৰ ঝুমুৰ নৃত্য পৰিৱেশন কৰিবলৈ চেষ্টা কৰি থকা আমাৰ শিকি থকা শিল্পীসকল। এইসকলক আপোনালোকক আজি মই দেখুৱালোঁ। গীতটি সোনকালেই ৰিলিজ হ'ব, আপোনালোকক লিংকটো দিম, সকলোৱে চাব গীতটি আৰু মৰমেৰে আদৰি ল'ব বুলি আশা কৰিলোঁ। বেলিও পৰিলে, আন্ধাৰো হ'ল, খুব বেছি ভালকৈ চাগে আপুনি মোক দেখা নাই এতিয়া, কিন্তু দেখুৱাবলৈ অসুবিধা হ'ব, দিনটো শেষ হ'ল, আমাৰ গানো ইতিমধ্যে শেষ হৈছে। গতিকে এই দিনজোৰা প্ৰক্ৰিয়াৰ পাছত সম্পূৰ্ণ 3 মিনিটৰ এই গানটো আপোনালোকে 3 মিনিটতে চাই শেষ কৰি দিব আৰু আমি দিনটো কষ্ট কৰি থাকিলোঁ। গতিকে বুজি পাইছেই নহয় প্ৰতিটো কামতে কিমান কষ্ট হয়, কিমানবোৰ মানুহৰ কষ্ট ইয়াত জড়িত হৈ থাকে। মোৰ ব্লগবিলাকতো এনেকৈ বহুত কষ্ট জড়িত হৈ থাকে আৰু ইয়াৰ আঁৰতো বহুত মানুহ থাকে। সেইবাবে আপোনালোকক অনুৰোধ জনাইছোঁ, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু আটাইতকৈ ডাঙৰ কথা, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ সময় হৈছে এই ভিডিঅ'টোৰ পৰা বিদায় লোৱাৰ। নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। টিল দেন, ষ্টে বিন্দাছ। আৰু চাবলৈ নাপাহৰিব আপোনালোকৰ মৰমৰ ইউটিউব চেনেল বিন্দাছ কাকা।